নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক পুনৰ স্বাগতম জনাইছো আৰ্থিক বাৰ্তা চেনেললৈ আজিৰ ভিডিঅটোত আমি আলোচনা কৰিম PNB MyProperty লোনৰ বিষয়ে যি আপোনাৰ সম্পত্তিৰ ওপৰত ল'ব পৰা এটা সহজ আৰু সুবিধাজনক লোন আঁচনি PNB MyProperty লোন আপোনাৰ বাবে এটা উপযুক্ত বিকল্প কাৰণ এই লোনত আপুনি পায় ডাঙৰ লোন এমাউন্ট দীঘল ৰিপেমেন্ট সময় আৰু কম্পিটিটিভ সুতৰ হাৰ ইন্ডিভিজুয়ালি বা জয়েন্টলি এই লোনটো ল'ব পাৰে যিকোনো ধৰণৰ ব্যক্তিগত কাম বা ব্যৱসায়িক প্ৰয়োজনৰ বাবে কিন্তু স্পেকুলেটিভ যোৱা ধৰণৰ উদ্দেশ্যত ব্যৱহাৰ কৰিব নোৱাৰিব লোন এমাউন্ট হ'ব পাৰে আপোনাৰ মিনিমাম 2 লাখ টকা আৰু ম্যাক্সিমাম 10 কোটি হয় ঠিকে শুনিছে 10 কোটি টকা ইনকাম ক্ৰাইটেৰিয়াৰ কথা ক'লে চাকৰিয়ালৰ বাবে নেট মাসিক বেতন কমেও 25000 টকা হ'ব লাগিব অন্যসকলৰ বাবে নেট বাৰ্ষিক আয় 3 লাখ টকা অন্তত 3 বছৰৰ বাবে হ'ব লাগিব দুই ধৰণে এই লোনটো দিয়া যায় এক নম্বৰত হ'ল টাৰ্ম লোন 15 বছৰৰ বাবে অথবা বয়স 70 বছৰ নোহোৱা পৰ্যন্ত দ্বিতীয়টো হ'ল ওভাৰড্ৰাফট ডিপি ড্ৰয়িং পাৱাৰৰ ওপৰত নিৰ্ভৰ কৰি 15 বছৰৰ বাবে এই লোনটো ল'ব পাৰে সুতৰ হাৰ টাৰ্ম লোন 10.25% ৰ পৰা আৰম্ভ হয় আৰু ওডি ওভাৰড্ৰাফট 10.75 ৰ পৰা আৰম্ভ হয় যদি আপুনি 10 লাখ টকা লোন লয় তেন্তে সাধাৰণতে প্ৰতি মাহে 11 পৰা 12000 টকা মান EMI হ'ব বন্ধুসকল আপোনালোকৰ নিজৰ সম্পত্তি আছে আৰু কিবা কাৰণবশতঃ টকাৰ প্ৰয়োজন হৈছে তেন্তে এইটো এটা ভাল বিকল্প আপোনালোকে নিকটতম ব্ৰাঞ্চত আহি ইয়াৰ বিষয়ে খবৰ ল'ব পাৰে শেষত এটা অনুৰোধ যে এই ভিডিঅটো উপকাৰী যেন লাগিলে লাইক কৰক শেয়াৰ কৰক আৰু আৰ্থিক বাৰ্তা চেনেলটো সাবস্ক্ৰাইব কৰি লওক আপোনাৰ প্ৰশ্ন থাকিলে কমেন্টত সোধক আমি সদায় সহায় কৰিবলৈ সাজু আছো ধন্যবাদ